procedure or apa ni saya sedap lain kan. এতিয়া মই দুটা ফ্ৰেণ্ডৰ লগত স্কুল যাবলৈ ওলাইছোঁ কাৰণ আজি ক্ৰিছমাছ হয় আৰু ভাবিছোঁ কি আপোনালোকক আজিয়ে স্কুলখন দেখাই দিওঁ কিন্তু আমাৰ আজি স্কুল নাই কাৰণে ক্লাছৰুমকেইটা লক থাকিব কিন্তু আপোনালোকক মই বাহিৰৰ পৰা এনভাইৰমেণ্টটো দেখাই দিব পাৰিম বহুত বেছি ধুনীয়া চ' ভিডিঅ'টো প্লিজ লাষ্টলৈকে চাব এতিয়া পাইছোঁহি আমাৰ স্কুল ফাৰ্ষ্ট গেটখন আপুনি চাব পাৰে গেটখন পাইছোঁ এইখন আমাৰ চাইনবোৰ্ড এখন আৰু আপোনালোকক মই কথা এটা ক'ব বিচাৰোঁ মোৰ লগত ফ্ৰেণ্ড এটাও আহিছিলে তাৰ নামটো হৈছে বিনীত কুমাৰ বৰুৱা আৰু এটা ফ্ৰেণ্ডলৈ ৰখি আছোঁ আমি তাৰ নামটো কৈ আছোঁ সুৰজ পল তাৰ অলপমান সোমালিব আধা ঘণ্টামান লাগিব বুলি কৈছে তো এতিয়া গৈ থাকোঁ সেইখন আমাৰ ফাৰ্ষ্ট গেটখন আমি পাইছোঁহি ন' পাৰ্কিং দেখাই আছে আৰু সেইখন হয় আমাৰ স্কুল এখন বাছ ষ্টেণ্ডখন বাইকখনে পাৰ্ক কৰিছে নাজানো বাকী অহাটো আমি এফালৰ পৰা আহিছিলোঁ সি অহাত এইটো চাইডৰ পৰা আহিব লাগে ইমান আমনি লাগিছে ভাবিছোঁ কি ঘৰৰ পৰা এপাক আহোঁগৈ সি আহিলে আমাক ফোন এটা কৰি দিব কিন্তু নাই পাবহি বুলি কৈহে আছে সঁচাই কৈছে নাই মিছাই কৈছে এতিয়া বিশ্বাসটো হোৱা নাই এতিয়া চাইলোঁ আৰু এখন মই ৰখিলোঁ তেতিয়া কিমান সময় লাগে এতিয়া আৰু অলপ ৱেইট কৰিব লাগিব মূৰ চুৰ বিষাই গৈছে এই গৰমখনত শুনিবও কেনে লাগিছে উইণ্টাৰ ছিজনত গৰম লাগি মূৰ বিষাইছে এতিয়া যাওঁ এতিয়া ফাৰ্ষ্ট গেটখন সোমোৱাৰ লগে লগে আমি এতিয়া পাম আমাৰ বাছ ষ্টেণ্ডখন বাছ ষ্টেণ্ডখন আমাৰ এইকণতে হয় আপোনাক ভালকৈ দেখাই এইখন হৈছে আমাৰ হেৰি বাছ ষ্টেণ্ড আৰু এইখন হৈছে আমাৰ চাইকেল ষ্টেণ্ড এইখন হৈছে আমাৰ হেৰি গোটেই চাইকেল ষ্টেণ্ড আপোনাৰ লক লগোৱা হৈ আছে নেকি হয় লক লগোৱা হৈছে সেইটো চাইড দি দেখাব লাগিব এইখন হৈছে আমাৰ চাইকেল ষ্টেণ্ড এইফালে ষ্টুডেণ্ট বহি আছে গোটেই আমাৰ চাইকেল ষ্টেণ্ডখন আপুনি চাগে এতিয়া বিশ্বাস নকৰিব মোৰ দুজনী বা আছে লেকিন তাহাঁতৰ পৰা এটাও নাহে ধৰিবলৈ এতিয়া হ'লেও যে মোৰ হাতত যে ফোনটো যে এৰি যে দিছে সেইটোৱে বহুত ডাঙৰ কথা মোলৈ তো সেইকাৰণে মই এতিয়া ছেফলি নিব লাগিব ফোনটো তো গাইজ এইখন হৈছে এটা ৰুম বনাই দিছে নৰেন্দ্ৰৰ কাৰণে এইখন হৈছে আমাৰ ফিল্ড আৰু এইখন হৈছে গোটেই আমাৰ স্কুল এইখন হৈ হোষ্টেল এইখন হৈ স্কুল আৰু আমাৰ যোনজন ৱাটছমেন নয়নটো নয়ন আমি নয়ন দাদা বুলি মাতাই হয় এইখন তাৰ কাৰণে ৰুম এটা বনাই দিছে সেইটো তাৰ কাৰণে ৰুম এটা আৰু এইখন আমাৰ ছেকেণ্ড গেট পৰা সোমালোঁ সেই আগৰখন ফাৰ্ষ্ট গেট আছিলে আৰু এইখন ছেকেণ্ড গেট চাইকেল ষ্টেণ্ডখন সেইটো চাইডৰ পৰা লক হৈ আছিলে সেইটো চাইডৰ পৰা একে খোলা অপেন হৈ থাকে তো এইখন হৈছে আমাৰ চাইকেল ষ্টেণ্ড আৰু বাকী ইয়াত আমাৰ গোটেই বহিবলৈ দিছে যে টিফিন টাইম যেতিয়া হয় এনেকুৱা বহিবলৈ জেগা বনাই দিছে ঠিক আছে বহিব পাৰি আৰু এইখন গোটেই আমাৰ স্কুলখন এইখন আমাৰ হোষ্টেল আৰু তলৰ ফালে যোনখন টিং দিয়া হৈ আছে ব্লু কালাৰকৈ তাৰখনতে আমাৰ টয়লেটটো পায় আৰু বাকী সেইটো চাইডতো বহা বেঞ্চ চেঞ্চ আছে এতিয়া আগলৈ যাওঁ হোষ্টেলৰ ফালে যাওঁ কিয় চাওঁ অঁ মোৰ ফ্ৰেণ্ডটো তাতে উঠিলে বিনীত অ' বিনীত অ' আমাৰ স্কুল আৰু আমাৰ য'ত প্ৰেয়াৰ হয় আমাৰ এইকণতে চব ৰখে চব পাৰ্টিচিপেণ্ট চুপাৰ মানে পাৰ্টিচিপেণ্টছ কি কয় ষ্টুডেণ্ট চুপাৰ চব ইয়াতে ৰখে চব ষ্টুডেণ্ট চুপাৰ ইয়াত ৰখে আৰু এইখন আমাৰ ষ্টেজ হয় য'ত আমি উঠিবলৈ প্ৰেয়াৰ কৰিব পাৰোঁ এখন ষ্টেজ বা ষ্টেজ আৰু যেতিয়া ইণ্ডিপেণ্ডেন্স ডে ৰিপাব্লিক ডে যেতিয়া হয় তেতিয়া সদায় ফ্লেগ ফ্লেগ ইয়াতে লগাই ফ্লেগ লগাবলৈও জেগা দি দিছে তো আমাৰ স্কুলখন স্কুলৰ ব্লগটো হৈ গ'লে এতিয়া আগৰ হোষ্টেলটো ফালে যাওঁ অলপমান ক্ৰিছমাছৰ কাৰণে ডেকৰেট কৰি দিছিলে ৱেইট কৰি পেলাই মোৰ ফ্ৰেণ্ডটো আহি গ'ল হাই কেজি ইয়াৰ নামটো হৈছে সুৰজ বল ইমান সময় ৰখিলোঁ ইমান সময় কিয় লাগিছিল তোমাৰ ইমান সময় কিয় লাগিছিলে আমি এতিয়া হোষ্টেলৰ ভিতৰলৈ গৈ আছোঁ এবাৰ মুখখন ভালকৈ মুখখন দেখাই দিয়া এবাৰ হাঁহি দিয়া মুখখন হেৰি দিয়া মাস্কখন এইখন হয় আমাৰ গোটেই হোষ্টেলখন
হোষ্টেল পাইকন পা মই আপোনাক দেখাই দিম এখন হৈছে আমাৰ হোষ্টেলখন এটো এটা লাইট লগাই দিছে এফালে যোন হোষ্টেলৰ ষ্টুডেণ্টছ বা যোন হোষ্টেলত থাকে এইটো হ'ল আৰু এফালে আছে আপুনি চাব পাৰে ইয়াতো ধুনীয়াকৈ থকা হৈ আছে তো ইয়ে ৰহা এফালৰ পৰা আমি এফালৰ পৰা আহি আছিলোঁ এফালদি গৈ পেলাই আমি ঘৰটো মানে স্কুলখন এণ্ড হয় একাই গোটেই স্কুলখনক আমি টুৰটো দি দিলোঁ আজিৰ কাৰণে ইমানেই আছিলে হোপ ইউ লাইক দ্য ভিডিঅ' চেনেল যদি নতুন হয় প্লিজ ছাবস্ক্রাইব কৰি দিবা ভিডিঅ'টো যদি ভাল লাগিল লাইক কৰি দিবা আৰু যিমান পাৰা শ্বেয়াৰ কৰি দিবা বেল আইকনটো দবাই দিবা আৰু কমেণ্ট কৰিবলৈ নাপাহৰিবা তো আজিৰ কাৰণে ইমানেই থেংকছ ফৰ ৱাচিং